খন্তেক পিছতে মুম্বাই বৰলিত ৰাজ্যিক মৰ্যাদাৰে সম্পন্ন হ'ব ৰতন টাটাৰ অন্ত্যেষ্টিক্ৰিয়া। ইতিমধ্যে শেষকৃতৰ বাবে যাৱতীয় প্ৰস্তুতি সম্পূৰ্ণ হৈছে। কেন্দ্ৰীয় চৰকাৰৰ হৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ভাগ লৈছে ৰতন টাটাৰ শেষকৃতত। আনহাতে শেষকৃতৰ উপস্থিত আছে বিশিষ্ট উদ্যোগপতি মুকেশ আম্বানী আৰু নীতা আম্বানী। এন চি পি এত ৰাজহুৱা শ্ৰদ্ধাঞ্জলিৰ পিছতে শেষকৃতৰ ব্যৱস্থা কৰা হৈছে। দেশৰ উদ্যোগ জগতৰ মহিৰুগৰাকীক সেই শ্ৰদ্ধাঞ্জলি জনাবলৈ এন চি পি এত ভিৰ কৰিছে বিভিন্ন ক্ষেত্ৰৰ কেইবাগৰাকীও বিশিষ্ট ব্যক্তিয়ে। উল্লেখ্য যে দেশবাসীক কন্দুৱাই আজি বিশিষ্ট উদ্যোগপতি ৰতন টাটাই মাগিলে চিৰবিদায়। বুধবাৰে নিশা 11:30 মুম্বাইৰ বিছ গ্ৰেণ্ডি হস্পিটেলত শেষ নিশ্বাস ত্যাগ কৰে বিশিষ্ট উদ্যোগপতিগৰাকী। মৃত্যুৰ সময়ত ৰতন টাটাৰ বয়স আছিল 86 বছৰ। বাৰ্ধক্যজনিত ৰোগত অসুস্থ হোৱাৰ বাবে সোমবাৰে বিছ গ্ৰেণ্ডি হস্পিটেলত ভৰ্তি কৰাইছিল ৰতন টাটাক। 1990 চনৰ পৰা 2012 চনলৈ টাটা গ্ৰুপৰ অধ্যক্ষ হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল ৰতন টাটাই। পৰৱৰ্তী সময়ত 2016 চনৰ পৰা 2017 চনৰ ফেব্ৰুৱাৰীলৈ অন্তৱৰ্তীকালীন অধ্যক্ষ হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। 2000 চনত ভাৰতৰ তৃতীয় সৰ্বোচ্চ অসামৰিক সন্মান পদ্মভূষণ লাভ কৰাৰ পিছতে 2008 চনত তেওঁ লাভ কৰে দ্বিতীয় সৰ্বোচ্চ অসামৰিক সন্মান পদ্মবিভূষণ। ভাৰতৰ উদ্যোগ জগতৰ মহিৰুহ ৰতন টাটাৰ দেহাৱসান। প্ৰকৃত নাম আছিল তেওঁ ৰতন নবল টাটা। 1937 চনৰ 28 ডিচেম্বৰত ৰতন টাটাৰ জন্ম হৈছিল আৰু তেতিয়া বম্বেত জন্ম হৈছিল ৰতন টাটাৰ। পাৰ্চী ধৰ্মাৱলম্বী আছিল ৰতন টাটাৰ পূৰ্বপুৰুষ। ৰতন টাটাৰ পিতৃৰ নাম আছিল নবল টাটা। ৰতন টাটাৰ 10 বছৰ বয়সত পিতৃ মাতৃৰ বিবাহ বিচ্ছেদ হৈছিল। 1948 চনত নভাজবাই টাটাই তুলি লৈছিল ৰতন টাটাক। বম্বেৰ কেম্পিয়ন স্কুলত আৰম্ভ হৈছিল ৰতন টাটাৰ শিক্ষা জীৱন। নিউয়ৰ্কৰ কৰ্ণহিল বিশ্ববিদ্যালয়ৰ আৰ্কিটেকচাৰ স্নাতক ৰতন টাটা। 2008 চনত কৰ্ণহিল বিশ্ববিদ্যালয়ক 5 কোটি ডলাৰৰ অনুদান আগবঢ়াইছিল ৰতন টাটাই। 1970 চনত টাটা গ্ৰুপৰ মেনেজেৰিয়েল পদলৈ আহিছিল ৰতন টাটা। জে আৰ ডি টাটাই নিজৰ স্থলাভিষিক্ত কৰিছিল ৰতন টাটাক। টাটা চনচৰ অধ্যক্ষ পদতো অধিষ্ঠিত হৈছিল ৰতন টাটা। টাটা গ্ৰুপৰ মুৰব্বী পদত আছিল ৰতন টাটা। 1991 পৰা 2012 চনলৈ টাটা গ্ৰুপৰ নেতৃত্বত আছিল ৰতন টাটা। 2016 চনত চাইৰাছ মিস্ত্ৰীৰ হাতত অৰ্পণ কৰিছিল টাটা গ্ৰুপৰ দায়িত্ব। চাইৰাছ মিস্ত্ৰীৰ অকাল মৃত্যুৰ পিছত পুনৰ দায়িত্ব লৈছিল ৰতন টাটাই। 2016 পৰা 2017 চনলৈ পুনৰ টাটা গ্ৰুপক নেতৃত্ব দিছিল ৰতন টাটাই। বৰ্তমান টাটা গ্ৰুপৰ নেতৃত্বতে আছে নটৰাজন চন্দ্ৰশেখৰণ। ৰতন টাটাৰ 21 বছৰীয়া নেতৃত্বত শিখৰত উপনীত হৈছিল টাটা গ্ৰুপ। ৰতন টাটাৰ নেতৃত্বত 40 গুণ বাঢ়িছিল টাটা গ্ৰুপৰ মূলধন। ৰতন টাটাৰ নেতৃত্বতে টাটা গ্ৰুপৰ লাভাংশ বৃদ্ধি পাইছিল 50 গুণ। দুচকীয়া বাহনৰ দামত চাৰিচকীয়া গাড়ীৰ সপোন দেখিছিল ৰতন টাটাই। টাটা নেনৰ অভিলাষী প্ৰকল্প পৰিকল্পনা কৰিছিল। ভাৰতত ইলেক্ট্ৰিক গাড়ীৰ প্ৰথম প্ৰচলন হৈছিল ৰতন টাটাৰ নেতৃত্বতে। 75 বছৰত টাটা গ্ৰুপৰ প্ৰশাসনিক দায়িত্বৰ পৰা আঁতৰিছিল ৰতন টাটা। 2012 চনত টাটা গ্ৰুপৰ মুৰব্বী হৈছিল ৰতন টাটাৰ আত্মীয় চাইৰাছ মিস্ত্ৰী। ভাৰতৰ বিভিন্ন প্ৰতিষ্ঠানত বিনিয়োগ কৰিছিল ৰতন টাটাই। ই কমাৰ্চ ছাইট স্নেপডিলত বিনিয়োগ কৰিছিল। 2016 চনত টি বক্স নামৰ কোম্পানীটো বিনিয়োগ কৰিছিল ৰতন টাটাই। CashCrow.comতো বিনিয়োগ কৰিছিল ৰতন টাটাই। 2015 চনত জিয়ামিৰ অংশীদাৰিত্ব লৈছিল ৰতন টাটাই। 2016 চনত নেষ্টৱেটো বিনিয়োগ কৰিছিল। দুচকীয়া বাহনৰ দামত চাৰিচকীয়া গাড়ীৰ সপোন দেখিছিল আৰু তাৰপিছতে টাটা নেনৰ অভিলাষী প্ৰকল্পৰ পৰিকল্পনা কৰিছিল ৰতন টাটাই। ভাৰতত ইলেক্ট্ৰিক গাড়ীৰ প্ৰথম প্ৰচলন হৈছিল ৰতন টাটাৰ নেতৃত্বতে। 75 বছৰত টাটা গ্ৰুপৰ প্ৰশাসনিক দায়িত্বৰ পৰা আঁতৰিছিল। 2012 চনত টাটা গ্ৰুপৰ মুৰব্বী হৈছিল ৰতন টাটাৰ আত্মীয় চাইৰাছ মিস্ত্ৰী। ৰতন টাটাৰ মৃত্যুৰ এটা যুগৰ অৱসান ঘটিলে। খহি পৰিল বিশ্ব ঔদ্যোগিক ক্ষেত্ৰৰ উজ্জ্বল নক্ষত্ৰ। অতিকৈ অমায়িক বিনম্ৰ স্বভাৱৰ আছিল আৰু এতিয়া আজি এক বৰ্ণিল যাত্ৰাৰ সমাপ্ত হৈছে। সমগ্ৰ দেশত এতিয়া শোকৰ ছাঁ দেখিবলৈ পোৱা গৈছে। শোকাহত হৈ পৰিছে দেশবাসী। আজি কিছু সময়ৰ পিছতে অনুষ্ঠিত হ'ব শ্ৰদ্ধাঞ্জলি শেষকৃত অনুষ্ঠানত অংশগ্ৰহণ কৰিব অমিত শ্বাহে। ভাৰতৰ বিভিন্ন
শ্রদ্ধাঞ্জলি অর্পণ অনুষ্ঠানত বিভিন্ন বিভিন্ন লোকর সমাগম দেখবলে পাওয়া গেছে। রিলায়েন্সের অধ্যক্ষ মুকেশ আম্বানী আর নীতা অম্বানীও অংশগ্রহণ করেছে শ্রদ্ধাঞ্জলি অনুষ্ঠানত। শেষ শ্রদ্ধা জ্ঞাপন করবলে লোকে লোকারণ্য হয়ে পড়েছে। সেইকেইটা অনুষ্ঠানত অংশ লৈছে মুকেশ আম্বানী আর নীতা আম্বানীও। এক বর্ণিল যাত্রার অবসান ঘটায় শেষ নিশ্বাস ত্যাগ করলে রতন টাটাই। মুম্বাই বর্লিত রাজ্যিক মর্যাদায় অনুষ্ঠিত হয়েছে শেষকৃত্য অনুষ্ঠান। রতন টাটা জি কো বহুত মনপূর্বক শ্রদ্ধাঞ্জলি দেতা হুঁ। রতন টাটা জি মেরা উনসে ব্যক্তিগত ভি গহরা পরিচয় রহা, পরন্তু ন কেবল ভারতীয় উদ্যোগ জগত কে পুরে বিশ্ব কে এক সম্মানীয় উদ্যোজক রহে। টাটা সমূহ কা নেতৃত্ব করনা হি আপনে আপ মে এক বহুত বড়ি বাত হতি হে, পরন্তু উন্হোনে টাটা সমূহ কা নেতৃত্ব এসে সময় মে সম্ভালা জব টাটা সমূহ কো অনেক প্রকার কে পরিবর্তন করনা জরুরি থা, আর ধৈর্যপূর্বক বারিকি সে অধ্যয়ন কর টাটা সমূহ কে সারে উদ্যোগো কো আর কাম করনে কি পদ্ধতি কো দোনো কো উন্হোনে পরিবর্তিত কিয়া, আর পহলে কি তরহ আজ ভি টাটা সমূহ ভারত কে উদ্যোগ জগত মে এক ধ্রুব তারা বনকর হ্যায়, উসমে রতন টাটা জি কা বহুত বড়া যোগদান হ্যায়। দেশ কে অন্দর সুচিতা কে সাথ আপনে উদ্যোগ কা আপনে সমূহ কা বিকাশ করনা, দেশ কে সারে কায়দে কানুন আর রুলস রেগুলেশন ইসকা পূর্ণতয় পালন করতে হুয়ে আপনে উদ্যোগ সমূহ কো প্রমুখ স্থান পর বনায়ে রাখনা, আর ইসকে সাথ সাথ আপনে ট্রাস্ট কে মাধ্যম সে দেশ কি সবই সমস্যাও কা সমাধান করকর এক আচ্ছা সমাজ বনানে কা প্রয়াস ভি করনা, চাহে অনুসন্ধান কা ক্ষেত্র হো, চাহে ম্যানেজমেন্ট কা ক্ষেত্র হো, চাহে এডুকেশন কা ক্ষেত্র হো, চাহে ক্যান্সার কে ইলাজ কি সারি সুবিধাও কো দেশ কে হর হিসে মে পৌঁছানা হো। রতন টাটা জি কে নেতৃত্ব মে টাটা সমূহ নে ইসকো বহুত আচ্ছে সে করকর দিখায়া হ্যায়। আজ শ্রী রতন টাটা জি হমারে সাথ নেই রহে হ্যায়, পরন্তু উন্হোনে জো লেগাসি ছোড় কর যা রহে হ্যায় ও লম্বে সময় তক দেশ কে ঔদ্যোগিক ক্ষেত্র মে কাম করনে ওয়ালে নেতৃত্ব করনে ওয়ালে সবই লোগো কে লিয়ে পথদর্শক বনেগি, রাস্তা বতাতি রহেগি, ইসকা মুঝে ভরোসা হ্যায়। মে আজ ঈশ্বর সে প্রার্থনা করতা হুঁ কে উনকি আত্মা কো পরম শান্তি অর্পণ করনে কা কাম করে। বহুত হি সংবেদনশীল ব্যক্তিত্ব থে, জীবন ভর উন্হোনে টাটা গ্রুপ কো তো বড়া বনায়া হি, টাটা গ্রুপ কো অন্তরাষ্ট্রীয় পটল পর এক অলগ হি পহচান বনাই, ভারত কি পহচান বনাই বিশ্ব মে, আপনে গ্রুপ কো বিশ্বভর মে বড়াকর, লেকিন সাথ হি সাথ উনকে জো দানবীর চরিত্র থা হর প্রকার সে হর কিসম সে হর আচ্ছে কাম কে লিয়ে ও তৎপর রহতে থে, কবি এসা কোই ব্যক্তি নেই হোগা জিসনে কোই উনসে আচ্ছে কাম কে লিয়ে মদদ মাঙ্গি হো আর উন্হোনে না কিয়া হো। আই উড রিমেম্বার হিম এজ আ হিউম্যান বিইং অফ গ্রেট ডিসেন্সি, গ্রেট ইন্সপিরেশন, গ্রেট মরাল কম্পাস এন্ড সামওয়ান হু লিভড হিজ লাইফ উইথ সাচ কারেজ, উইথ সাচ ফর্টিটিউড এন্ড উইথ সাচ লাভ ফর দ্য কান্ট্রি। टाटा समूह ने बहुत बड़ा देश की आर्थिक स्थिति को सुधारने में और आर्थिक तरक्की के लिए बड़ा योगदान किया है।
वहीं रतन टाटा जी से व्यक्तिगत रूप से भी हमारे कई बार मुलाकात हुई है। उनकी सोच और उनका विजन यही रहा है कि कारोबार करते समय असूलों के साथ कोई समझौता नहीं, उसूलों से कारोबार करने के लिए और अपने लाभ का समाज के कल्याण के लिए जिस तरीके से उन्होंने लाभ का पैसा लगाया है और लोगों का आम लोगों का कल्याण कैसे हो उस दिशा में एक उदाहरण पेश किया, ऐसे उद्योगपति को भी हम लोग याद करते हैं रतन टाटा जी को। देखिए मैं यहाँ आया था अपने लास्ट रिस्पेक्ट्स पे करने के लिए। आई वॉज हियर टू पे माई रिस्पेक्ट्स टू द डिपार्टेड सोल। देर आर टू थिंग्स विच स्टैंड आउट अबाउट श्री रतन टाटा। द फर्स्ट इज दैट ही वॉज अ ट्रू विजनरी, अ ग्रेट विजनरी। द सेकेंड थिंग वॉज दैट ही वॉज अ स्ट्रांग बिलीवर इन एथिक्स इन कॉरपोरेट गवर्नेंस। आई थिंक whenever the economic history of modern India is written, I would feel that a full volume will not be enough to describe his achievements. A truly towering personality, a great son of India, a phenomenal person. May his soul rest in peace. Desh ke liye bahut bada nuksan hai, not just for corporate India but for the country as a whole. I think the impact of his work is quite unparalleled. And I think we should remember him through the richness of his work. हमें कई बार हम कई बार मिलते थे सालों पहले और আজি সপ্তমী ৰাজ্যজুৰি দুৰ্গা পূজাৰ মহানন্দ। ষষ্ঠী বেদীত পূজা প্ৰতিষ্ঠা কৰাৰ পিছতে আৰম্ভ হৈছে দুৰ্গা পূজা। আজি সপ্তমীত পুৱাৰে পৰা আৰম্ভ হৈছে দেৱীৰ আৰাধনা। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে গুৱাহাটী মহানগৰীতো পূজা মণ্ডপত দুপৰ নিশালৈকে ৰাইজে ভিৰ কৰিছে। নিশাৰ আলোকত মায়াময় হৈ উঠিছে দেৱী দুৰ্গাৰ আটোমটোকাৰিকৈ নিৰ্মাণ কৰা পেণ্ডেলসমূহ। সমগ্ৰ ৰাজ্যজুৰি ব্যাপক জাক জমকতাৰে আয়োজন কৰিছে শাৰদীয় দুৰ্গা পূজাৰ। সপ্তমী পূজাৰ দিনা সদিয়াৰ পৰা ধুবুৰীলৈকে দেখিবলৈ পোৱা গৈছে আনন্দ বন্যা। মণ্ডপে মণ্ডপে ভক্তৰ ভিৰ, ঢাকৰ শব্দত মুখৰিত প্ৰতিখন পূজা থলী। দুৰ্গা পূজাৰ মণ্টে কাৰ্লোৱে দিছে বিশেষ অফাৰ। মণ্টে কাৰ্লোত আপুনি পাব বিভিন্ন ডিজাইনৰ সাজ পোছাক, কণ কণ শিশু, মহিলা আৰু পুৰুষৰ বাবে আকৰ্ষণীয় কালেকশ্যন আছে। প্ৰতিবিধ কাপোৰতে বিশেষ ৰেহাইৰ ব্যৱস্থা কৰা হৈছে। পূজাৰ সময়ত নিজকে আকৰ্ষণীয় ৰূপ দিবলৈ মণ্টে কাৰ্লোৰ ওপৰত আপুনি নিৰ্ভৰ কৰিব পাৰে। নমস্কাৰ, মই মণ্টি কাৰ্লো শ্ব'ৰুমৰ পৰা কামাৰপট্টিৰ পৰা কৈ আছোঁ। আমাৰ ইয়াতে বিশেষ বহুত ধুনীয়া ধুনীয়া কালেকশ্যনছ আছে, যেনেকুৱা ছোৱালী লেডিজ কালেকশ্যনছ আছে, ইয়াতে কুৰ্তাছ আছে, টপছ আছে, জিন্ছ আছে আৰু বহুত বহুত ভাল ভাল কালেকশ্যনছ আছে। আৰু ইয়াতে পিছে আমাৰ ইয়াতে শ্বাৰ্টছবোৰ আছে, তেনেকুৱা এইবোৰ শ্বাৰ্টছ আছে। তাৰপিছত আপোনাৰ ইয়াতে আছে পেণ্টছ আছে, কটন পেণ্ট আছে, ইয়াতে আছে জিন্সও আছে, ইয়াতে কটন পেণ্ট, ফৰ্মেল পেণ্ট সব পাই যাব আপোনালোকে ইয়াতে। আৰু এপিনে টি শ্বাৰ্টছ আছে, বহুত ভাল ভাল কালেকশ্যনছ আছে। জেন্সৰ জিন্ছ আছে, বহুত ভাল কালেকশ্যনছ হয়। আপোনালোকে আহক, ভিজিট কৰক, বহুত ধুনীয়া আছে। ইয়াতে ফৰ্মেল শ্বাৰ্টছ পাব, বহুত ভাল ভাল কালাৰছত আছে আৰু লগত ফৰ্মেল পেণ্ট আছে, ইয়াতে বহুত ভেৰাইটি কালাৰত আছে। আপোনাৰ কেজুৱেল শ্বাৰ্টছ আছে, সব চাইজৰ আছে। এইটো ট্ৰেক পেণ্টছ আছে, ইয়াতে ভেৰাইটিজ কালাৰছ আছে। আৰু এইপিনে আছে টাৱেল, মণ্টি কাৰ্লো টাৱেল, টাৱেল আছে ইয়াতে। ইয়াতে বেডশ্বীট আছে, ছিংগল ডাবল। আৰু বিশেষকৈ ইয়াতে এটা অফাৰ চলি আছে মণ্টি কাৰ্লোত, যদি 7000 শ্বপিং কৰে তেতিয়াহ'লে এটা বেডশ্বীট পাব, ডাবল বেডশ্বীট। আৰু ওপৰত আছে আমাৰ কিডছ কালেকশ্যন, ইয়াতে আছে আমাৰ কিডছ কালেকশ্যন। এইটো হ'ল কিডছ কালেকশ্যন, গাৰ্লছ বয়জ বোথ। ইয়াতে শ্বেটছাৰ্ট আছে মণ্টি কাৰ্লো বেবিজৰ কাৰণে, ইয়াতে জেকেটছ আছে, এইটো চাগে
সব কিডসৰ হয় আৰু ইপিনেও আমাৰ কালেকশ্যনছ আছে উইণ্টাৰ কালেকশ্যন লেডিজৰ কালেকশ্যন আছে ইয়াতে উলেন কুৰ্তা হয় মণ্টি কাৰ্লো ইয়াতে মেনছ সুৱেটাৰ্ছ আছে ভেৰাইটিজ কালাৰ আছে ইয়াতে হুডিছো আছে চৰচা তেজপুৰৰ এখন বিশেষ পূজা কিয়নো মহিলাৰ দ্বাৰা পৰিচালিত হৈ আহিছে এইখন পূজা তেজপুৰ চহৰৰ নতুনপাৰা মহিলা সমিতিয়ে সুচাৰুৰূপে অনুষ্ঠিত কৰি অহা পূজাই এইবাৰ ভৰি দিছে 30 বছৰত আগবঢ়াইছো হেমন্ত কুমাৰ নাথৰ এক বিশেষ প্ৰতিবেদন সকলোতে এতিয়া পূজাৰ আনন্দ আৰু মই দেখুৱাব বিচাৰিছো তেজপুৰ এখন ব্যতিক্ৰমী পূজা আৰু এইখন পূজা হৈছে কেৱল মহিলাৰ দ্বাৰা পৰিচালিত 23 বছৰত তেওঁলোকে ভৰি দিছে আমি দেখুৱাইছোঁ তেজপুৰ নতুনপাৰাৰ পৰা এই পূজাৰ পৰিৱেশ আৰু তেজপুৰৰ নতুনপাৰা মহিলা সমিতিৰ উদ্যোগতে তেওঁলোকে প্ৰতি বছৰে অতি ধামধুমেৰে তেওঁলোকে দুৰ্গা পূজা অনুষ্ঠিত কৰি আহিছে আৰু ব্যতিক্ৰম নহয় এইবেলি আৰু যিহেতু কমিটিৰ বিষয়ববীয়াসকল আছে তেওঁলোকৰ লগত কথা পাতিম পুনৰতে পৰিৱেশ দেখুৱাইছোঁ আৰু কেৱল মহিলাৰ দ্বাৰা আমি পুনৰবাৰ উল্লেখ কৰিছোঁ কেৱল মহিলাৰ দ্বাৰাই পৰিচালনা কৰি আহিছে কাৰণ কিয়নো কমিটি যিখন সেইখন হৈছে মহিলাৰ দ্বাৰা আপুনি সভানেত্ৰী নহয় জানো প্ৰেচিডেণ্ট কি ক'ব আপোনালোকৰ সুচাৰুৰূপে এইবাৰ 23 বছৰ হৈছে এতিয়া অসুবিধা হয় নেকি নাই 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 আমি সবে মিলিজুলি কৰি থাকোঁ আমাৰ কোনো অসুবিধা নাই আপুনি এবাৰ সম্পাদিকা সেক্রেটারি হ্যাঁ 23 বছৰ হ'ল ভালেই আমি সবে মিলিজুলি কৰি আছোঁ আপোনালোকৰ মহিলা সমিতিৰ উদ্যোগতে পাতি আছে হ্যাঁ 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 মহিলা সমিতি পাতি যোনে পাতি আছিলে আমার মহিলা সমিতি করি আছিলে হে মানুটো নাই হে মানুটো ঢোকালে সত্যজিৎ রায় যোনে আরম্ভনি করেছিল আরম্ভ করি আছিলে হে মানুটো নাই তার পিছত আপোনাকে দায়িত্ব না হি দায়িত্ব দিয়ে গেছিল হি দায়িত্ব আপোনাকে হ্যাঁ দিয়ে গেছিল আগে হি করেছে 23 সনতো আছিল এতিয়া মানে নাই আর এতিয়া এইটো মানে আমার লোকে মানে এইটুই দুঃখ হি থাকিলে তো আরো কিবা আনন্দ হলে আরো কিবা করিলু কিন্তু লোরা বিলাকে করি আছে এতিয়া আমার লগতে সহায় আমি পরিবেক্ষিত দেখাইছো ইয়া হইছে কমিটিতে জড়িত এই সকল মহিলা আৰু স্থানীয় যুব সকলো আছে এই পূজার সকলো আনন্দ উল্লাস করা পরিলক্ষিত হয়েছে কিন্তু সবাটোকে উল্লেখনীয় কথাটো হৈছে যেহেতু সম্পূর্ণ মহিলাৰ দ্বারা পরিচালিত হৈ আহিছে আৰু তেওঁলোকে এইবুলি 23 বছৰ ভৰি দিছে আৰু সম্পূর্ণ সুচাৰুৰূপে পালন কৰি আহিছে প্ৰতি বছৰৰ দৰে এইবেলিও অতি জাক জমকতাৰে তেওঁলোকে এই যি শাৰদীয় দুৰ্গোৎসৱকে তেওঁলোকে অনুষ্ঠিত কৰা পৰিলক্ষিত হৈছে চকলাঘাট সোণাইপাৰ গৌৰীনাথ শিৱ মন্দিৰ প্ৰাংগণত অনুষ্ঠিত হৈছে দুৰ্গা পূজা এক আধ্যাত্মিক পৰিৱেশৰ মাজত অনুষ্ঠিত হৈছে সপ্তমী পূজা আগবঢ়াইছো ভাস্কর জ্যোতি শইকীয়াৰ এক বিশেষ প্ৰতিবেদন পুৰোহিত মন্ত্ৰ উচ্চাৰণে বৰ্তমান মুখৰিত হৈ পৰিছে পূজা মণ্ডপসমূহ মই বৰ্তমান উপস্থিত আছো নগাঁও জিলাৰ ঐতিহ্য মণ্ডিত গৌৰীনাথ মন্দিৰত আৰু গৌৰীনাথ মন্দিৰতো বৰ্তমান মহাসপ্তমী পূজা চলি আছে মই ইয়াৰ যি সামগ্ৰিক পৰিৱেশ সেই সামগ্ৰিক পৰিৱেশ মোক সতীৰ্থক দেখুৱাবলৈ আহ্বান জনালো ইতিমধ্যে প্ৰতিকূল বতৰৰ মাজতো বিভিন্ন স্থানৰ পৰা ভক্তপ্ৰাণ ৰাইজ আহি ইয়াত উপস্থিত হৈছে যিহেতু মহাসপ্তমী পূজা চলি আছে আৰু মহাসপ্তমী পূজা উপলক্ষে এক আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে এই যি গৌৰীনাথ মন্দিৰ প্ৰাংগণত আৰু গৌৰীনাথ মন্দিৰ পূজা পূৰ্ণগতিত চলি আছে মহালক্ষ্মী দেৱী নমো নমঃ মন্ত্ৰ পুষ্পাঞ্জলি সমৰ্পয়ামি মহালক্ষ্মী দেৱী সন্তুষ্ট বরদা ভব অনেন ময়া কৃতেন মহালক্ষ্মী দেবী ইহ পূজনেন সন্তুষ্ট বরদা ভব নন মম তদঙ্গদয়া আদিত্যাদি নবগ্রহ দেবতা প্রীত্যর্থে পূজন কর্ম আরম্ভ ক্রিয়তে যদিত্যাদি হস্তে পুষ্পম গৃহীত্বা গ্রহরাজ ধ্যায়েত ওম ব্রহ্মা মুরারি ত্রিপুরান্তকারী ভালো সসেব মিশত বুধশ্চ গুরুশ্চ শুকরা শনিরা মই সপ্তমী পূজাৰ যি পৰিৱেশ সেই পৰিৱেশ বৰ্তমান দেখুৱাই গৈছোঁ আৰু
উদ্যোক্তাসকল আছে তেওঁলোকৰ লগত পোনে পোনে কথা পাতিব বিচাৰিম যিহেতু আপোনালোকৰ পোনপ্ৰথমে আপোনালোকৰ চেনেলৰ যোগেদি অসমবাসী তথা ভাৰতবাসীলৈ শাৰদীয় দুৰ্গা পূজাৰ অলেখ শুভেচ্ছা জ্ঞাপন কৰিছো আৰু আমাৰ সোণাইপা গৰীনাথ মন্দিৰ প্ৰাংগণত এইবাৰ আমাৰ সপ্তম বাৰ্ষিক আমাৰ দুৰ্গা পূজা অনুষ্ঠিত হৈ আছে গতিকে আমি পূৰ্ব বছৰ সময়লৈ উলহ মালহেৰে আৰম্ভ কৰিছো কাইলৈ অষ্টমী আৰু নৱমী পূজা আৰু সপ্তমী চলি আছে আৰু শনিবাৰে আমাৰ দশমী অনুষ্ঠিত হ'ব আৰু বিভিন্ন ধৰ্মীয় সাংস্কৃতিক অনুষ্ঠানসমূহ আমি ৰাখিছো সন্ধিয়াৰ পৰা আৰু আশা কৰিছো যাতে আমাৰ পৃথিৱীৰ পৰা অসূয়া অশান্তি এইবোৰ নাইকিয়া হওক ইমানখিনি আমি আশা কৰিছো পোনপ্ৰথমে ডিগুগুৰি মহাৰাজৰ বিষয়টো উল্লেখ কৰিবই লাগিব কাৰণ আমাৰ যেতিয়া ইয়াত আমাৰ মেইন মন্দিৰ যেতিয়া প্ৰতিষ্ঠা হয় তেতিয়া আমি গৌরীনাথ আমি নাথৰ পূজা পাতিলো কিন্তু গৌরী পূজাটো নাপাতিলো তেতিয়া তেখেতে আমাক একহা কথা কৈছিলে যে আমাৰ ইয়াত দুৰ্গোৎসৱ ভাগ পাতিব লাগে কিন্তু তেতিয়া আমাৰ এটা কথা আছিলে যে আমাৰ আৰ্থিকভাৱে আমি বহুত দুৰ্বল তেতিয়া বাবাই কৈছিলে আমাক যে ইয়াক আৰ্থিকৰ কোনো চিন্তা কৰিব নালাগে অজস্ৰ ধন সম্পত্তি আহিব চাৰিওফালে জয় জয়ময় হ'ব ঠিক বাবাৰ আশীৰ্বাদত আমাৰ এই ইয়াত সপ্তম বাৰ্ষিক এতিয়া আমাৰ শ্ৰী শ্ৰী দুৰ্গা মহোৎসৱ ভাগ অনুষ্ঠিত হৈছে গতিকে অগণন ভক্ত আহি আমাৰ ইয়াত সমবেত হৈছে আমি এই সুযোগতে আমি সদৌ অসমবাসীক আমাৰ এই সোণাইপাৰ গৌৰীনাথ মন্দিৰ ভাগলৈ আহি আমাৰ মাৰ আশীষ ল'বৰ কাৰণে অনুৰোধ জনালো দেখিবলৈ পোৱা গৈছে যে প্ৰতিকূল বতৰৰ মাজত আহি ইয়াত উপস্থিত হৈছে বিভিন্ন স্থানৰ পৰা আপোনালোক ক'ৰ পৰা আহিছে বাইদেউ মইতো ওচৰৰ পৰা আহিছো বঙাইগাঁৱৰ বাঘেশ্বৰী মন্দিৰত ভক্তৰ ভিৰ অষ্টমীৰ দিনা ঐতিহাসিক বাঘেশ্বৰী মন্দিৰত পৰে পৰা ভক্তৰ প্ৰাণ ৰাইজৰ দীঘলীয়া শাৰী হাতে হাতে ধূপ চাকি প্ৰসাদ আদি লৈ মন্দিৰত ভক্ত পূজা অৰ্চনা কৰিছে উল্লেখ যে ঐতিহাসিক বাঘেশ্বৰী মন্দিৰত দেৱীৰ মূৰ্তিৰ সলনি বেদীত থকা তৰোৱাল এখনক পূজা অৰ্চনা কৰি অহা হৈছে ৰজাদিনীয়া পৰম্পৰা ৰক্ষা কৰি পূজা কৰি আহিছে ভক্তসকলে এইবাৰো পূৰ্বৰ পৰম্পৰা অনুসৰি নৱমীৰ দিনা সাতটাকৈ মহৰ লগতে হাঁহ পাৰ কোমোৰা আদি বলি দিয়া হ'ব আগবঢ়াইছো উপানন্দ শৰ্মাৰ বিশেষ প্ৰতিবেদন আছে আৰু ইয়াৰ মাজতে দেখা গৈছে যিসমূহ ঐতিহাসিক পীঠস্থান আছে সেইসমূহত ভক্তৰ আজি লানি নিচিঙা সোঁত দেখা গৈছে আৰু তেওঁলোকে ইয়াতে পূজা অৰ্চনা কৰা পৰিলক্ষিত হৈ আছে মই উপস্থিত আছোঁ বঙাইগাঁৱৰ বাঘেশ্বৰী মন্দিৰত আৰু বঙাইগাঁৱৰ বাঘেশ্বৰী মন্দিৰত আজি পুৱাৰে পৰা এইদৰে ভিৰ বিভিন্নজনে আহিছে তেওঁলোকে প্ৰসাদ আদি লৈ আহি ধূপ চাকি লৈ আহি ইয়াতে সেৱা জনোৱা পৰিলক্ষিত হৈছে আৰু মাৰ আশীৰ্বাদ লোৱা পৰিলক্ষিত হৈছে আৰু পুৱাৰে পৰা এই দৃশ্য বিভিন্ন স্থানৰ লোকসকলে এইদৰে সেৱা অৰ্চনা কৰা পৰিলক্ষিত হৈছে আৰু মনোবঞ্চনা তেওঁলোকৰ যাতে পূৰণ হয় তাৰ কাৰণে সেৱা প্ৰাৰ্থনা কৰিছে আৰু আজি যিহেতু শুভ দিন আৰু গতিকে এই মুহূৰ্তত দেৱীৰ আশীষ লোৱা পৰিলক্ষিত হৈছে আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।